কোনো মাইক্ৰো ফাইনেন্স কোম্পানিয়ে ঋণৰ কিস্তি বিচাৰি মানুহ হাৰাশাস্তি কৰিব নোৱাৰিলেতেন। আৰু যিসকল মহিলাই ঋণৰ কিস্তি আদায় দিব পৰা নাই, তেখেত সকলো মহিলাৰ ঋণৰ কিস্তি আদায় দিব নোৱাৰা অসমৰ সকলো মহিলাৰ ঋণ আপোনাৰ অতি শীঘ্ৰে আসাম মাইক্ৰ ফাইনেন্স এক্ট 2021 অসমত বলৱৎ কৰিব লাগে। এই আইন বলৱৎ কৰি মানুহৰ ঘৰে ঘৰে গৈ ঋণৰ কিস্তি शेहतियाक राज्यर बीजेपी नेतृत्वाधीन हिमंत विश्व शर्मा सरकारे माइक्रो फाइनेंसर ऋण रेहाईर नामत केनेকৈ अहोमर 26 लाख महिलाक चरम प्रतारणा करिले आरो ए प्रतारणार अंतरालत की आछे, किदरे बंधन उज्जीवन आरोहण आदि माइक्रो फाइनेंस कोम्पानीर लगत हिमंत विश्व शर्मा सरकारों हठामितिरे लिखतिसे ए सकलो विषय सदरी करिबोला आजिर ए संवाद मेल आमी आयोजन करिछु। आपलोक सकलोए जाने इतिमध्ये सकलोते बहुलभावे प्रचारित होइसे जे बंधन बैंकर परा सकलोरे मुक्ति हबो। आमी सिद्धांत लैछु जिमान महिलाए बंधन बैंक माइक्रो फाइनेंस आदिर परा लोन लैसे लोन बिलाक आमी घुराइ दिम, आपनालोके नालागे। बटद्रवर निर्वाचनी समावेशत कैसिल राताबारीत कैसिल 1 एप्रिलলৈকে जिमान लोन लगे सरकारे आपनालोकर হৈ ঘূৰাই দিব। এইদৰে নিৰ্বাচনী সভাত প্ৰতিশ্ৰুতি দিছিল হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। নিৰ্বাচনত বিজেপি জিকিল, সৰ্বানন্দ সোণোৱাল অৰ্থাৎ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হ'ল আৰু এতিয়া 26 লক্ষ মহিলাক চৰম প্ৰতাৰণা কৰা হৈছে। আনকি অসম বিধানসভাৰ পবিত্ৰ মৰ্যাদাটো দৰকাৰ হ'লে আমি দৰমহাৰ ধনেৰে ঋণগ্ৰস্ত মহিলাৰ ঋণ ঘূৰাই দিম বুলি সদম্ভ ঘোষণা কৰা হিমন্ত বিশ্ব শৰ্মাই এতিয়া মাইক্ৰ' ফাইনেন্স কোম্পানীক ৰক্ষণাবেক্ষণ দিবলৈ মাইক্ৰ' ফাইনেন্স কোম্পানীৰ লগত হঠামিতি ৰেলী কৰি পাভলুটি মাৰি 26 লক্ষ মহিলাক চৰম প্ৰতাৰণা কৰিছে। গোটেই কথাটো বুজি পাবলৈ আমি কিছু কথা বুজি পাব লাগিব। প্ৰথম কথাটো হৈছে যে দ্য আসাম মাইক্ৰ' ফাইনেন্স ইনষ্টিটিউচন ৰেগুলেশ্যনছ অফ মানি লেণ্ডিং এক্ট 2020 बिल ए बिल 2020 सनर 30 डिसेम्बर असम विधानसभा गृहीत होइसिल। ए बिलखनर उद्देश्य आसिल माइक्रो फाइनेंस कोम्पानीर हाराहास्तिर परा ऋणग्रस्त महिलासलक रक्षणाबेक्षण दिया। किन्तु आरो 30 डिसेम्बरत राज्यसभा गृहीत हुआ ए विधेयकखन 27 জানুৱাৰীত राज्यपाले স্বাক্ষৰিত কৰাৰ পিছত আইনটো ৰূপান্তৰিত হ'ল। কিন্তু আটাইতকৈ ডাঙৰ কথা যে আজি 5 মাহ অতিক্ৰম কৰি গ'ল, আসাম মাইক্ৰ' ফাইনেন্স এক্টখন কিন্তু আজিলৈকে অসমত প্ৰয়োগ কৰা নহ'ল। কিয় আসাম মাইক্ৰ' ফাইনেন্স এক্ট আজি 5 মাহ অতিক্ৰম কৰি যোৱাৰ পিছতো অসমত প্ৰয়োগ কৰা নহ'ল? আমি আপোনালোকক জনাব বিচাৰিছোঁ आसाम माइक्रो फाइनेंस एक्ट जदि प्रयोग हलहतेन तेनेहले ऋणर किस्ती आदाय दिब नोरा सकलो महिलार ऋण आपुना आपुनी माफ हो गलहतेन। 1 নম্বৰ आसाम माइक्रो फाइनेंस एक्ट जदि प्रयोग हलहतेन ऋणर किस्ती आदाय दिब नोरा सकलो महिलार ऋण आपुना आपुनी माफ हो गलहतेन। आरो 2 নম্বৰ ऋण रेहाईर नामत सरकारोर राजकोषर परा माइक्रो फाइनेंस कोम्पानीक हजार हजार कोटी टका दिब लगा नहल। किन्तु सम्पूर्णरूपे माइक्रो फाइनेंस कोम्पानीर लगत हठामिति रेली करी ए बिल आइनत परिणत होवार पिছত ए बिलर लगत कोनो सम्बन्ध नथकाকৈ हिमंत বিশ্ব শৰ্মাই ঋণ ৰেহাইৰ ঘোষণा কৰিলে আৰু এতিয়া কোনো ঋণগ্ৰস্ত গৰিষ্ঠ সংখ্যক ঋণগ্ৰস্ত মহিলাই ঋণো ৰেহাই নাপাব। আসাম মাইক্ৰ' ফাইনেন্স এক্টখনত কি আছিল সেইটো কথা প্ৰথমে আমি জানি ল'ব লাগিব। এই আইনখনৰ 13 নম্বৰ অনুচ্ছেদ, এইখন আসাম যিখন আইন আছিল এই আইনখনৰ 13 নং যিটো অনুচ্ছেদ 13 নং অনুচ্ছেদৰ 6 নং ধাৰাত 6 নং ধাৰাত কৈছে অল শিডিউল অফ লোন ৰিপেমেণ্ট শেল বি মেড বাই দ্য বৰোৱাৰ এট দ্য অফিচ অফ দ্য গ্ৰাম পঞ্চায়ত অৰ এট এ পাব্লিক প্লেচ ডেজিগনেটেড বাই দ্য ডেপুটি কমিশ্যনাৰ্ছ অনলি। অৰ্থাৎ জিলা উপায়ুক্তই নিৰ্ধাৰণ কৰি দিয়া গাঁও পঞ্চায়ত বা অন্য কোনো ৰাজহুৱা স্থানতে মাইক্ৰ' ফাইনেন্স কোম্পানীৰ এজেণ্টে গৈ ঋণৰ কিস্তি সংগ্ৰহ কৰিব পাৰিলে। एकेखन आईनर 14 नंग अनुच्छेदर 1 और 2 नंग दफात कइसे जे ऋण आदायर नामत माइक्रो फाइनेंस कोम्पानी हक बा कोम्पानी हमे नियुक्त करा कोनो एजेंटे कोनो ऋणग्रस्त महिलाक केতিয়াও कोनो ধৰণৰ হাৰাশাস্তি কৰিব নোৱাৰে। ঋণৰ কিস্তি বিচাৰি যদি হাৰাশাস্তি কৰে তেন্তে 3 বছৰ পৰ্যন্ত আৰু 1 লাখ টকা পৰ্যন্ত জৰিমনা বিহিব পাৰে। আৰু এই আইনখন যদি প্ৰয়োগ হৈ গ'ল হেতেন তেনেহলে কোনো মাইক্ৰ ফাইনেন্স কোম্পানীয়ে ঋণৰ কিস্তি বিচাৰি মানক হাৰাশাস্তি কৰিব নোৱাৰিল হেতেন। আৰু যিসকল মহিলাৰ ঋণৰ কিস্তি আদায় দিব পৰা নাই তেখেত সকলো মহিলাৰ ঋণৰ কিস্তি আদায় দিব নোৱাৰা অসমৰ সকলো মহিলাৰ ঋণ আপোনা আপুনি মাফ হৈ গ'ল হেতেন। এই প্ৰসংগত আমি নিশ্চিতভাৱে অন্ধ্ৰ প্ৰদেশৰ কথা উল্লেখ কৰিব লাগিব। আপোনালোক সকলোৱে জানে অন্ধ্ৰ প্ৰদেশতো অসমৰ দৰে 2009-10 চনত মাইক্ৰ ফাইনেন্সৰ ঋণ লৈ পা মানুহৰ প্ৰচুৰ সংকটৰ সন্মুখীন হৈছিল। বহু মানুহে আত্মহত্যা কৰিব লগা হৈছিল। তাতো অন্ধ্ৰ প্ৰদেশ চৰকাৰে অন্ধ্ৰ প্ৰদেশ মাইক্ৰ ফাইনেন্স ইনষ্টিটিউচন ৰেগুলেশ্যনছ অফ মানি লেণ্ডিং অৰ্ডিনেন্স 2010 আৰু পৰৱৰ্তী সময়ত অন্ধ্ৰ প্ৰদেশ মাইক্ৰ ফাইনেন্স ইনষ্টিটিউচন ৰেগুলেশ্যনছ মানি লেণ্ডিং এক্ট 2011 আনিবলৈ আনিছিল। আৰু অন্ধ্ৰ প্ৰদেশৰ যি আইন আছিল সেই অন্ধ্ৰ প্ৰদেশৰ আইনতো এই দুটা কথা অতি স্পষ্টভাৱে কৈ দিছিল। কি দুটা কথা যে এই আইন অনুসৰি মাইক্ৰ ফাইনেন্স কোম্পানীসমূহে ঋণৰ কিস্তি ঘৰে ঘৰে গৈ নহয় গাঁও পঞ্চায়তৰ কাৰ্যালয় বা অন্য কোনো ৰাজহুৱা স্থানত সংগঠিত কৰিব লাগিব। দ্বিতীয়তে অন্ধ্ৰ আইনখনত কৈ দিছিল যে ঋণৰ কিস্তি আদায়ৰ নামত হাৰাশাস্তি কৰিলে জৰিমনা দিয়া হ'ব। আৰু অন্ধ্ৰ প্ৰদেশত এই ঋণ অনাৰ পাছত অন্ধ্ৰ প্ৰদেশৰ কোনো ঋণগ্ৰস্তই ঋণৰ কিস্তি আদায় দিব লগা হোৱা নাছিল। সকলোৰে ঋণ আপোনা আপুনি মাফ হৈ গুচি গৈছিল। আৰু এতিয়া অসমতো যদি আসাম মাইক্ৰ ফাইনেন্স এক্টখন যদি প্ৰয়োগ হ'লহেঁতেন তেনেহ'লে অসমতো ঋণৰ কিস্তি আদায় দিব নোৱাৰা সকলো মহিলাৰ ঋণ মাফ হৈ গ'ল। 1 নম্বৰ। 2 নম্বৰ ইণ্টাৰেষ্টিং কথাটো চাওক, এতিয়া অসম চৰকাৰে কিছুসংখ্যক মহিলাৰ নামমাত্ৰ কিছুসংখ্যক মহিলাৰ হয়তো ঋণৰ কিস্তি ঘূৰাই দিব। তাৰ নামত অতি কমেও হাজাৰৰ ঘৰত কোটি টকা মাইক্ৰ ফাইনেন্স কোম্পানীসমূহক দিব লাগিব। কিন্তু এই আইনখন প্ৰয়োগ কৰা হ'লে মাইক্ৰ ফাইনেন্স কোম্পানীক টকাও দিব নালাগিলেহেঁতেন আৰু অসমৰ সকলো ঋণগ্ৰস্ত মহিলাৰ ঋণ আপোনা আপুনি মাফ হৈ গ'লহেঁতেন, যিটো ঘটনা অন্ধ্ৰপ্ৰদেশত ইতিমধ্যে ঘটি গৈছে। অন্ধ্ৰপ্ৰদেশত তাৰ বিপৰীতে কৰিছিল কি আপোনালোকে চাওক, অন্ধ্ৰপ্ৰদেশত তাৰ বিপৰীতে এই আইন প্ৰয়োগ কৰাৰ পিছত বিনা সুদত তাৰ মহিলাসকলক আত্মসহায়ক গোটবিলাকক ঋণৰ ব্যৱস্থা কৰিছিল। আৰু যদি হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ সদিচ্ছা থাকিলেহেঁতেন তেনেহ'লে এই আইনখন প্ৰয়োগ কৰিলেহেঁতেন। এই আইনখন প্ৰয়োগ কৰাৰ ফলত সকলো ঋণগ্ৰস্ত মহিলাৰ ঋণ মাফ হৈ গ'লহেঁতেন। 1 নম্বৰ। 2 নম্বৰ, মাইক্ৰ ফাইনেন্স কোম্পানীক ঋণ ৰেহাই নামত দিব লগা হাজাৰ হাজাৰ কোটি টকা আমাৰ ৰাজকোষত থাকি গ'লহেঁতেন। আৰু সেই টকাৰ ইচ্ছা কৰা হ'লে চৰকাৰে আমাৰ মহিলাসকলক আমাৰ আত্মসহায়ক গোটবিলাকক বিনা সুদত ঋণৰ ব্যৱস্থা কৰিব পাৰিলেহেঁতেন। কিন্তু তাকে নকৰি এতিয়া ঋণ ৰেহাইৰ নামত মাইক্ৰ ফাইনেন্স কোম্পানীৰ লগত হিমন্ত বিশ্ব শৰ্মাৰ হঠা মিতিৰালি ঘটিছে। এই আইনখন যেতিয়া বিলখন যেতিয়া গৃহীত হ'ল, ৰাজ্যপালে যেতিয়া স্বাক্ষৰ কৰিলে তাৰ পাছতে মাইক্ৰ ফাইনেন্স কোম্পানীবিলাক সক্ৰিয় হৈ পৰিল আৰু এই আইনখনৰ লগত কোনো সম্বন্ধ নথকা ঋণ ৰেহাইৰ ঘোষণা বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজেই দিব লগা হৈছে। আপোনালোক সাংবাদিকসকলে বা অসমৰ জ্ঞাত ব্যক্তিসকলে আৰু এটা প্ৰসংগ আমি এই ক্ষেত্ৰত উল্লেখ কৰিলে আপোনালোকে বুজি পাব যে 2013 চনত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যেতিয়া স্বাস্থ্যমন্ত্ৰী আছিল তেতিয়া তেখেতে এখন ধপাত প্ৰতিৰোধী আইন আনিছিল। একখনৰ নাম আছিল দ্য আসাম হেল্থ প্ৰহিবিশ্যন অফ মেনুফেকচাৰিং এডভাৰটাইজমেণ্ট ট্ৰেড ষ্ট'ৰেজ ডিষ্ট্ৰিবিউশ্যন চেল এণ্ড কনজাম্পশ্যন অফ জৰ্দা গুটখা দাৰ মছলা ইটচেট্ৰি কণ্টেইনিং টবাকো নিক'টিনছ এক্ট 2013। কিন্তু সেই সময়ত বিভিন্ন সংবাদ মাধ্যমত খবৰ প্ৰকাশ পাইছিল, বিভিন্ন দল সংগঠন অভিযোগ উত্থাপন কৰিছিল যে গুটখা প্ৰস্তুত কৰা কোম্পানী বিশেষকৈ ধৰমপাল সত্যপাল গ্ৰুপ DS গ্ৰুপৰ লগত হঠা মিতিৰালি কৰি গুৱাহাটী উচ্চ ন্যায়ালয়ত এই আইনখন বাতিল কৰা হৈছিল। কিয়নো এই আইনত এটা সুৰুঙা ৰাখি থোৱা হৈছিল যাতে আইনখন ন্যায়ালয়ৰ মজিয়াত অসাংবিধানিক ৰূপে প্ৰমাণিত হয়। আৰু ইণ্টাৰেষ্টিংলি এতিয়া যেতিয়া আসাম মাইক্ৰ ফাইনেন্স এক্টখন আমি তাক চাইছোঁ, আসাম মাইক্ৰ ফাইনেন্স এক্টতো চতুৰ হিমন্ত বিশ্ব শৰ্মাই তেনেকুৱা ধৰণৰ এটা সুৰুঙা ৰাখি থৈছে। এই আইনখনত কৈছে যে সকলো মাইক্ৰ ফাইনেন্স কোম্পানীয়ে এই আইন প্ৰয়োগ হোৱাৰ 30 দিনৰ ভিতৰত এটা নিৰ্দিষ্ট অঞ্চলত ব্যৱসায়ৰ বাবে সুকীয়াকৈ পঞ্জীয়ন কৰিব লাগিব। কিন্তু এতিয়া ৰিজাৰ্ভ বেংকে শেহতীয়াকৈ যোৱা 16 মে'ত ৰিজাৰ্ভ বেংকৰ আৰু অসম চৰকাৰৰ বৈঠক হৈছে। ৰিজাৰ্ভ বেংক আৰু অসম চৰকাৰৰ বৈঠকত ৰিজাৰ্ভ বেংকে স্পষ্টভাৱে কৈছে যে এই ধৰণে দ্বৈত পঞ্জীয়ন কৰিবলৈ দিয়া নহ'ব। কাৰণ মাইক্ৰ ফাইনেন্স কোম্পানীসমূহ ইতিমধ্যেই रिजार्व बैंक अफ इंडियार ऊसर पंजीयनभुक्त और ये आइनर हुरुंगा राखी आसाम माइक्रो फाइनेंस एक्टखनको हयतो हिमंत विश्व शर्माय बातिल कराबोले हयतो चेष्टा करिब पारे। गतिके आमार अत्यंत स्पष्ट और पोनपटिया दाबी अति शीघ्रे आसाम माइक्रो फाइनेंस एक्ट 2021 अखमत बलवत्त करिब लागे। ये आइन बलवत्त करि मानुहर घरे घरे गई ऋणर किस्ती आदाय करा बंध करिब लागे। 2 नम्बर ऋणर किस्ती आदायर नामत महिलासलक जोर जुलम करा हाराहास्ति करा बंध करिब लागे। और यहकटा जो काम करे सको ऋणग्रस्त महिला जिस ऋणर किस्ती आदाय दी ना सको ऋण अपना अपनी माफ हो जाए। गति के आम आज दाबी उत्थापन कर दले मुख्यमंत्री हिमंत विश्व शर्मार ऊपर वित्तमंत्री अजंता नायकर ऊपर और सरकार ऊपर जे अति सोनकाले जो 27 जानुवारी राज्यपाले स्वाक्षर कर गेजेट नोटिफिकेशन स्वाक्षर कर आईन परिणत करा आसाम माइक्रो फाइनेंस बिल अति शीघ्रे आईन परिणत कर लगे। और ये माइक्रो फाइनेंस कंपनी हठामिति रैली कर राजकोषर हजार हजार कोटी टका माइक्रो फाइनेंस कंपनी हाथों जो बंध कर लगे। कारण यह आईन जो प्रयोग है अपना अपनी सको ऋणग्रस्त महिलार ऋण माफ हो जाए। धन्यवाद। आम संबादमेलर मूल बक्तव्य यह आज मैं भाव अपने विषय बस्तुर गुरुत्व तो अनुधावन पारिसे जो यह आईनखन सचाक जो प्रयोग करे तेनहले ऋण रेहाई सचाक कोनो प्रयोजन है सको ऋण अपना अपनी माफ हो जाए। यह घटना आंध्र प्रदेश घटी गई और राजकोषर हजार हजार कोटी टका बाचि